হত্যা, হিংসা, চিন্তা, হতাশা আদিবোৰক বাদ দি এক ব্যতিক্ৰমী কাহিনী। যোৰহাটৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱক দীপজ্যোতি বৰাৰ কথাৰে আজিৰ এই বিশেষ প্ৰতিবেদন। জীৱন যুদ্ধৰ অক্লান্ত ৰণুৱা দীপজ্যোতি, এখন ভৰিৰেই তেওঁ যুঁজিছে। মনত তেওঁৰ দুৰ্বাৰ হেঁপাহ আৰু দুচকুত জীৱনৰ সেউজ সপোন। কোনো বাধাৰ প্ৰাচীৰে কি ভেটিব দীপজ্যোতিৰ দুচকুৰ স্বপ্ন, এয়া তিয়কৰ দীপজ্যোতি বৰা। এফালে তেওঁ এজন মেকানিক, আনফালে এজন ছাত্ৰ। তামুলিচিগা ঘনকান্ত বৰা মহাবিদ্যালয়ত একাদশ শ্ৰেণীত অধ্যয়নৰত তেওঁ। এটা দুৰ্ঘটনাত নিজৰ এখন ভৰি হেৰুৱাইছিল দীপজ্যোতিয়ে, কিন্তু মনৰ সাহস অদম্য। হতাশ হোৱা নাই তিয়কৰ চিন্তামণি গড়ৰ দীপজ্যোতি বৰা। কাফলটিৰ তলত কাঠৰ পেংডালক সাৰথি কৰি দীপজ্যোতিয়ে জীৱনত দেখিছে কিছু দুঃসাহসিক সপোন। তিয়কৰ তামুলিচিগা ঘনকান্ত বৰা মহাবিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বাৰ্ষিকৰ ছাত্ৰ দীপজ্যোতিয়ে দুপৰীয়া এক বজাত মহাবিদ্যালয় শেষ কৰি তিয়কস্থিত টাটা প্লে কোম্পানীৰ কাৰ্যালয়ৰ এজন কৰ্মচাৰী হিচাপে আত্মনিয়োগ কৰি চলাই গৈছে জীৱন সংগ্ৰাম। নিজৰ অক্ষমতাক নেওচি বগাই যায় ইটোৰ পিছত সিটো মহলৰ চিৰি। এখন স্কুটি লৈ তিয়কৰ ঘৰে ঘৰে টাটা প্লেৰ সংযোগ স্থাপন কৰি ফুৰা দীপজ্যোতি বৰা আজি সকলোৰে বাবে হৈছে সাহসৰ অন্য এক নাম। দীপজ্যোতিৰ অনাগত ভৱিষ্যত উজ্জ্বল হোৱাৰ আশা কৰিছে শুভাকাংক্ষীসকলে। মোৰ বল খেলত মই ভৰিখনত দুখ পাইছিলোঁ। তাৰ পৰা গুৱাহাটীত গৈ পিনি ট্ৰিটমেণ্ট কৰিবলগীয়া হ'ল তিনি বছৰমান। ট্ৰিটমেণ্ট কৰি অহাৰ পিছত ঘৰ আহিলোঁ। ঘৰ অহাৰ পিছত আকৌ স্কুলত নাম লগালোঁ, হাইস্কুলত নাম লগোৱাৰ পিছত নাম লগাই থওঁ আছে, পঢ়া শুনাও কৰি থাকোঁ। তাৰপৰা দৃশ্য কামো শিকিলোঁ অলপ দাদাহঁতৰ লগত, দাদাহঁতে শিকাই দিলে। দৃশ্য কামো কৰি থাকোঁ, স্কুলো যাওঁ, তেনেকৈ মেট্ৰিক পাছো কৰিলোঁ। মেট্ৰিক পাছ কৰা টাইমত চৰকাৰী চাকৰি আহিছিলে, তেতিয়া মই এপ্লাই কৰিছিলোঁ, প্ৰথম ষ্টেপটোত পাছ কৰিছিলোঁ। তাৰপৰা ভাইভাৰ কাৰণে গুৱাহাটীত যাব লগা হ'ল, ভাইভা দিও আহিলোঁগৈ। আৰু শ্ৰীযুত হিমন্ত ছাৰলৈ মই এখন চিঠিও দিছিলোঁ যে মোৰ কিবা এটা কৰি চাকৰি এটা দিয়ক বুলি, কিন্তু চাকৰিটো নাপালোঁ। তাৰপৰা মনতে ভাবি ল'লোঁ যে জীৱনত কিবা এটা কৰিব লাগিব। তাৰপৰা এনেকৈ স্কুটি এখনো ল'লোঁ, কাম কৰা পইচাই স্কুটিখন লৈ পিনি য'ত ত'ত কাম কৰোঁ, দিশৰ কাম কৰোঁ, টিভি কাম কৰোঁ। ছাৰহঁতে কয় ইমান কষ্ট কৰিব নালাগে, সৰু সুৰাকৈ কৰি থাক গাঁৱতে। তেওঁ বুলি গাঁৱত কৰিলে ইমান কাম নোলায়, সেইকাৰণে য'ত ত'ত কৰিব লগা হয়। ছাৰহঁতক ক'লোঁ মই পাৰিম, তাৰপৰা ছাৰহঁতে মোৰ কথা শুনি পিনি অলপ কাম কৰিবলৈও দিলে। চৰকাৰক এটা অনুৰোধ জনাব বিচাৰোঁ যাতে চৰকাৰে মোক কিবা এটা চাকৰি দিয়ক। এনেকৈনো কিমাননো আৰু ডিছ মিলাই থাকিম, গোটেই জীৱনভৰতো এনেকৈ মিলাই থাকিব নোৱাৰোঁ। চৰকাৰলৈ এটাই অনুৰোধ যাতে মোক কিবা এটা চাকৰি দি পিনি মোক সহায় কৰে যেন। মই এতিয়া ক্লাছ ইলেভেনত পঢ়ি আছোঁ, কলেজলৈ চাৰে সাতটামানতে যাওঁ, আঠটা বজাত পাওঁগৈ। কলেজৰ পৰা দুটা বজাত আহোঁ, গা পা ধুই ভাত পানী খাই পিনি কামলৈ আহোঁ। কাম বন কৰি পিনি কেতিয়াবা ৰাতি আঠটাও বাজে, সাতটাও বাজে। ওচৰত কাম থাকিলে অলপ দেৰি হয়, দূৰৰ পৰা সোনকালে গুচি যাওঁ। তাৰপৰা গৈ পিনি গা পা ধুই ভাত খাই পিনি আকৌ অলপমান পঢ়োঁ, তেনেকৈ দিনটো পাৰ কৰি আছোঁ আৰু। যোৰহাটৰ পৰা শিল্পীকা হাজৰিকা, লোকেলি 3।